হেল্ল' ফ্ৰেণ্ডছ, নমস্কাৰ। আজি আপোনালোকক মই একদম ঘৰুৱাভাৱে খোৱা সাধাৰণ এখন মাছৰ জোল দেখুৱাব খুজিছোঁ। তাৰ বাবে মোৰ প্ৰয়োজনীয় বস্তু এইকেইটাই: তিয়ঁহ, বিলাহী, আলু, মিঠাতেল, কেইটামান মিঠিগুটি, নিমখ হালধি আৰু মাছ, আৰু প্ৰয়োজন অনুসৰি তাত লাগিব গৰম পানী। এয়াই মাত্ৰ বস্তু লাগিব। আৰু মই কি ধৰণে মাছৰ আঞ্জাকণ বনাম সেয়া আপোনালোকক দেখুৱাম। এয়া তিয়ঁহখিনি মই প্ৰথমতে বাকলি গুচাই দুফাল কৰি লৈ চাৰিফাল কৰি লৈ তাৰপৰা গুটিখিনি আঁতৰাই ল'লোঁ, বুঢ়া গুটিখিনি, আৰু তিয়ঁহখিনি কাটি লৈছোঁ। আৰু লগতে আলুখিনি কাটি পেলাই একবাৰ ধুই লৈছোঁ যাতে আলুখিনি ক'লা নপৰে। এয়া মাছত নিমখ হালধি সানি লৈছোঁ, তেতিয়াহ'লে বাকীখিনি ৰন্ধাৰ ভিডিঅ'টোলৈ আমি আগবাঢ়োঁ। কেৰাহী গৰম হৈ আছে, তাতে এয়া মিঠাতেলখিনি দি দিছোঁ। আৰু এটা কথা ক'ব পাহৰিলোঁ, এয়া মই বিলাহীখিনি গুটি গুচাই পেলাই কাটি লৈছোঁ। গুটি আমি নাখাওঁ কাৰণ গুটিটো অপকাৰী হয় আৰু গুটি খালে মানে অলপ গেছে আমনি কৰে, সেইবাবে আমি বিলাহীৰ গুটি নাখাওঁ। আৰু যদি বেছি টেঙা খাবলৈ মন কৰোঁ তেতিয়াহ'লে হয় তাত থেকেৰা অকণমান মিলাই দিওঁ আঞ্জাকণত, আৰু নতুবা নেমু চেপু দিওঁ। তেল গৰম হ'ল, এয়া তাতে মাছ দি দিছোঁ। মাছখিনি সুন্দৰকৈ ফ্ৰাই কৰি ল'ম, বহুত বেছি ফ্ৰাই নকৰোঁ, আঞ্জাৰ বাবে ইমান বেছি ফ্ৰাই কৰিব প্ৰয়োজন নাই বাৰু। মই ভিডিঅ'ৰ লগতে সৰু সৰু দুই এটা কথা প্ৰায় কৈ যাওঁ, যিসকল নতুন ৰান্ধনি সেইসকলৰ বাবে সুবিধা হয়। এতিয়া মই আঞ্জাত মানে মাছখিনি ফ্ৰাই কৰোঁতে ঢাকি দিম, কিন্তু ঢাকোঁতে মই ঢাকনখন সম্পূৰ্ণ এনেকৈ ঢাকি নিদিওঁ। এনেকৈ ঢাকি দিলে মানে যিটো ভাপ ওলাব সেই ভাপটো ইয়াত পৰি পেলাই ধৰক চেৰচেৰাব পাৰে বা বেয়া হ'ব, পা তেলত পানী পৰাৰ নিচিনা হ'ব, সেইবাবে ঢাকনিখন মই অলপমান এইফালে ফাক কৰি ৰাখিম, এইটো চাইডে অকণমান ফাক কৰি ৰাখিম। এইটো চাইডে ফাক কৰি ৰাখিলে মানে তাৰ যিটো তেলৰ চিটিকণি সেইটো ৱালত পৰিব, আৰু যদি মই এইফালে দিওঁ তেতিয়াহ'লে ইয়াৰ তেলৰ যিটো চিটিকণি মোৰ গাত পৰিব বা মোৰ সন্মুখতে পৰিব বা পকাখন লেতেৰা হ'ব, সেইবাবে ঢাকনখন মই সদায় এইফালে দিওঁ, তেতিয়া ৱালতে পৰিব আৰু ৱালখন চাফা কৰি পেলাবলৈ একো প্ৰব্লেম নহয়। মই আচলতে এনেকুৱা সৰু সুৰা কিছুমান ৰেচিপি ইউটিউবত নিদিছিলোঁ, কিন্তু মোক কেইবাগৰাকী ভণ্টিয়ে ৰিকুৱেষ্ট কৰিলে যে বা আপুনি ইউটিউবত দিব, কাৰণ আমাৰ ফেচবুক নাই, ফেচবুক নথকাৰ বাবে আপোনাৰ সৰু সৰু এনেকুৱা ৰেচিপিবিলাক যদি ইউটিউবত দিয়ে আমাৰ বাবে বহুত সুবিধা হ'ব, কাৰণ আমাৰ ফেচবুক নোহোৱাৰ কাৰণে আমি কিছুমান আপোনাৰ ৰেচিপি চাবলৈ অসুবিধা হয়। মই আচলতে ৰন্ধাৰ লগতে কিছুমান সৰু সৰু কিছুমান টিপছ লগতে কৈ যাওঁ বা দি যাওঁ, সেইবাবে হয়তো তেওঁলোকে বেছি ভাল পায়, আৰু সেইকাৰণে এতিয়াৰ পৰা মই দিম বুলি ভাবিছোঁ এনেকুৱা সৰু সুৰা প্ৰতিটো প্ৰায়বোৰ দিম বুলি মনত ভাবিছোঁ। গতিকে আপোনালোকে যদি মোৰ চেনেলটো ভাল পায় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, আৰু মোৰ ৰেচিপিবোৰ ভাল পালে মানে লাইক কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু কাষত থকা বেল আইকনটো টিপি দিব, তেতিয়া যাতে মই যেতিয়া নতুন ৰেচিপি দিওঁ বা নতুন ভিডিঅ' দিওঁ তেতিয়া আপোনালোকে লগালগ পাবৰ বাবে বেল আইকনটো লগাই দিব। ৰন্ধাৰ লগতে আপোনালোকক আৰু এটা টিপছ দিওঁ, টিপছ বুলিয়ে কৈছোঁ বাৰু, এই টেপটোত এডাল দেখিছেনে, এইটো বহুত সুবিধাৰ, মই বিৰাট ভাল পাইছোঁ সেইবাবে আপোনালোককো দেখুৱাইছোঁ। মই অনলাইনত আনিছোঁ, এদিন চকুত পৰিলে, চকুত পৰাৰ লগে লগে মই অৰ্ডাৰ দিলোঁ, অনলাইনত আহিলে বিৰাট সুবিধা। আগতে আচলতে মই ইয়াত এডাল পাইপ লগাই লৈছিলোঁ, সেই পাইপডাল দি পেলাই পানীবোৰ এনেকৈ য'তে ইচ্ছা যায় ত'তে দিব পাৰোঁ, আজি বহুত বছৰ মই পাইপডাল ইউজ কৰি আছিলোঁ, কিন্তু এইটো মই যেতিয়া অনলাইনত দেখিলোঁ দেখি এইটো মই অৰ্ডাৰ দিলোঁ, এইটো আহিলে বিৰাট ভাল পাইছোঁ। এয়া আপোনালোকক দেখুৱাইছোঁ, চাফা কৰিবলৈ খুবেই সুবিধা হয়, গতিকে আপোনালোকে প্ৰয়োজন অনুভৱ কৰিলে এটা আনি ল'ব পাৰে।
মাছখিনি হৈ গৈছে মই খাই পিনে মই আচলতে এনেকুৱা সৰু সৰু টিপছবিলাক মোৰ যিটো পেজ আছে মোৰ পাকঘৰ আৰু আমাৰ ফুলনি বুলি সেই পেজটোতে মই দিওঁ বহুত দিওঁ তাত টিপছ বহুত থাকে মই বহুত ভিডিঅ' দিওঁ তাত যিকোনো ভিডিঅ'ই দিওঁ সকলো অকল ৰন্ধা বঢ়া বুলি নহয় মই সকলো ধৰণৰ টিপছ বা মই জনা প্ৰত্যেকটো কথাই দিওঁ আৰু একেটা নামতে ধৰক মোৰ পাকঘৰ আমাৰ ফুলনিৰ যিটো ইউটিউব চেনেল আছে তাত মই ৰন্ধা বঢ়া দিওঁ কিন্তু ৰন্ধা বঢ়া সকলোখিনি নিদিছিলোঁ তো এতিয়াৰ পৰা দিম বুলি ভাবিছোঁ বাৰু আৰু এয়া তেল গৰম হৈয়ে আছিলে তাতে এয়া মিঠিগুটিকেইটা দিছোঁ খুব সুন্দৰ হয় খাবলৈ মিঠিগুটি দি পেলাই তিয়ঁহৰ মাছৰ জোল ৰান্ধিলে মানে মিঠিগুটিকেইটা বেছি ক'লা হৈ যাবলৈ নিদিব মিঠিগুটিকেইটা ঠিক ব্ৰাউন কালাৰ নিচিনা হৈ থাকোঁতেই তাতে পাচলিখিনি দি দিব নিমখ হালধিখিনি ইয়াতে দি দিছোঁ মোৰ চেনেলটোত যিসকল থাকিব সেইসকলে বিশেষকৈ নতুন যিসকল ৰান্ধনি সেইসকলৰ কাৰণে বহুতেই সুবিধা হয় কাৰণ মই কেতিয়াবা পাচলি একদম কটাৰ পৰাই ভিডিঅ' দিবলৈ আৰম্ভ কৰোঁ বা প্ৰত্যেকটো কথাই শিকিব পাৰে নতুন ৰান্ধনিসকলৰ কাৰণে বহুত সুবিধা হয় গতিকে যিসকল নতুন ৰান্ধনি মানে নতুন ছোৱালী ধৰক বোৱাৰী হৈছে সেইসকলৰ কাৰণে যথেষ্ট সুবিধা হয় সেইবাবেই মোৰ পেজটোত তেনেকুৱা নতুন ৰান্ধনি বহুত আছে কিন্তু এই ইউটিউবত নিদিওঁ কাৰণে অসুবিধাৰ বাবেই ধৰক এতিয়াৰ পৰা দিম বুলি ভাবিছোঁ ঢাকি দিছোঁ এইখিনি আধা কেজিমান হৈছে এতিয়া ইয়াতে মই বিলাহীখিনি দি দিম জুইটো বহুত বেছি বহাই নিদিব অলপ কমাই দিব কাৰণ বেছি বহাই দিলে মানে তিয়ঁহৰ পানীখিনি শুকাই গ'লে মানে তেতিয়া মাছৰ জোলকণ ভাল নহ'ব খাবলৈ পাচলি সিজিছে বিলাহীও গলি গৈছে অলপমান আৰু এতিয়া মই ইয়াতে এয়া কেটলিত পানী গৰম হৈ আছে গৰম পানী দিম গৰম পানী আঞ্জাত গৰম পানী দিলে মানে বেছি ভাল হয় ঠাণ্ডা পানী দিয়াতকৈ কিমান আঞ্জাকণ ধৰক আপোনালোকে কিমান ডাঠ খায় কিমান পাতল খায় সেইটো নিজৰ ওপৰত কথা নিজৰ আন্দাজ মতে পানী দিব এইখিনি উতল আহিব দিম তেতিয়া তাতে মাছ দি দিম উতল আহিছে আৰু এতিয়া ইয়াতে মই মাছকেইডোখৰ দি দিম আঞ্জাত মাছ দিয়াৰ পিছত ঢাকি দিয়া নিদিয়াটো নিজৰ কথা যদি ঢাকি দিয়ে তেতিয়াহ'লে দিব পাৰে বা নিদিলেও নাই ঢাকি দিয়া আঞ্জাকণৰ সোৱাদো বেলেগ হয় আৰু নাঢাকাকে ৰন্ধা আঞ্জাকণৰ সোৱাদো বেলেগ হয় আৰু এতিয়া অৱশ্যে মই ঢাকন দিয়া নাই আৰু কেতিয়াবা মই ঢাকন দিওঁ ৰান্ধোঁ যেতিয়া বেছি দৌৰাদৌৰি হয় তেতিয়া মই ঢাকনখন দি দিওঁ তেতিয়া সোনকালে হৈ যায় আৰু যেতিয়া সময় থাকে তেতিয়া মই ঢাকন নিদিওঁ এতিয়া মই ঢাকন দিয়া নাই এইধৰণে উতলি আছে আৰু অলপ সময় উতলাৰ পিছতে মই গেছ অফ কৰিম
ইয়াতে অলপমান মই মানধনিয়া কাটি দি দিছোঁ। এয়া চাওক আঞ্জাখন খুব ধুনীয়া হৈছে। যদি টেঙা বেছি বিচাৰে তেতিয়াহ'লে নেমু চেপি দিব আৰু নহ'লে থেকেৰা দি দিব। আঞ্জাত মোৰ গেছ অফ কৰিব পৰা হৈ গ'ল। এয়া এবাৰ দেখুৱাই দিছোঁ। তেতিয়াহ'লে আজিলৈ আহোঁ, ধন্যবাদ।